গাইজ, এতিয়া সময় হৈ গ'ল আপোনাৰ মিনিমামটো 9টা বাজিলে। মই অফিচলৈ নগ'লোৱেই, যি কাম হ'ব বুলি ভাবিছিলোঁ কাম নহ'লে থাকোঁ। অৱস্থা একদম মানে দুখ লগা, একদম দুখ লগা। কি ক'ম, ক'বলৈ মানে একো শব্দ মানে বিচাৰিয়ে পোৱা নাই। কেনেধৰণে কি মানে টোপনিও ধৰি আছে, ৰাতি ৰাতি শুব নোৱাৰিলোঁ। এইবিলাক মানে কি ক'ম, গৃহকণ্ডল ঘৰ অৱস্থা একদম দেখিছে নে? অৱস্থা চাওক, অৱস্থা চাওক, এনেকুৱা ধৰণৰ এনেকৈ যদি হৈ থাকে কেনেকৈ ক'ম বাৰু? এতিয়া অফিচৰ পৰা ফোন কৰিছে, অফিচৰ মানুহে বেয়া পাইছে, ডিউটি যাব পৰা নাই, বহুত কথা মানে এইবিলাক এতিয়া এনেকুৱা ধৰণৰ হয়। মই গায়ে ধোৱা নাই এতিয়ালৈকে, গাখীৰ উঠি হোৱা নাই, গৰু গাই তেনেকৈ বান্ধি থোৱা আছে গোহালিত। মিস্ত্ৰী আহিছিলে কাম কৰিবলৈ, এতিয়া মিস্ত্ৰীও গ'লগৈ। আমাৰ যিবিলাক হেৰি দেখিলে এনেকুৱা, এইবিলাক এইবিলাক কাম কৰা দেখিলে আৰু মা কেনি গৈছে নাজানো বাৰু। এতিয়া চাগে দাখন লৈ খৰি কাটিবলৈ গৈছে নেকি, কিবা কৰিবলৈ গৈছে। মানুহৰ জীৱনত এনেকুৱা হ'ব নালাগে দেই। মই আপোনালোকে যদি মোৰ বন্ধুৱে হওক, বান্ধৱীয়ে হওক, নিজৰ হয়তো ডাঙৰ মানুহো আপোনালোকেও চাই আছে, পৰিয়াল হিচাপে আপোনালোকেও যদি এই ভিডিঅ'টো চাই আছে, তেনেহ'লে আপোনালোকে নিজে ক'ব কমেণ্ট কৰি। মানুহৰ নিজে বেয়া হ'ল বা আপোনালোক যদি ঘৰখনত যদি অশান্তি কৰি থাকে, আপোনালোকক যদি অশান্তি কৰি থাকে, তেতিয়াহ'লে আপোনালোক ঘৰখন ঘৰ হৈ থাকিব নেকি? ঘৰ গুচি বাহতল হ'ব অভিয়াছলি। মই সেইটো কাৰণে আজি ক'ব বিচাৰিছোঁ যে নিজৰ মাকে যদি নিজৰ ল'ৰাকেইটাক যদি ভালকৈ কথা এষাৰ নাপাতে, যদি ইমান অবাইজ শব্দ ব্যৱহাৰ কৰে ন, মই কেনেকৈ ক'ম? ইমানেই অবাইজ শব্দ ব্যৱহাৰ কৰিছে মানে ৰাতি ৰাতি পুৱাই গ'লগৈ আৰু, ৰাতি পুৱালৈকে ইমানেই শব্দ, অবাইজ শব্দ মানে ৰাতিটো আপোনালোকে জানেই, ৰাতি হুলস্থুল কৰিলে কিমান দূৰলৈ গুচি যায়। ইমান মানে আনকি বুজোৱা হয় যে মা তই নক'বিচোন, মা তই এইটো কৰচোন। নিজৰ মাক দেউতাকে যদি বুজি নাপায় তেতিয়াহ'লে ল'ৰাকেইটাতো পথলৈ যাবই, বিপথে যাবই। যিবিলাকে ড্ৰাগছ ভাং, এইবিলাক এতিয়া কথাটো হ'ল কি, ড্ৰাগছ ভাং সেইবিলাক ক্ষেত্ৰলৈ গুচি যায় কিছুমান ল'ৰা, কিন্তু যাব নালাগে পৰাপক্ষত, কাৰণ এইবিলাক কাজিয়া পেচাৰ এইবিলাক থাকেই। কিন্তু হ'লেও যদি ৰেগুলাৰ বেচিছত হৈ থাকে, মানুহে কোনখন ঘৰ শান্তিয়ে থাকিব পাৰিব, কোনজন ল'ৰা শান্তিয়ে থাকিব পাৰিব? এনেওতো ভাবিব বাহিৰলৈ গুচি যাব বুলি, বাহিৰত শান্তি পাম, এনেকুৱা তেনেকুৱা। এতিয়া কথা হ'ল কি, নিজৰ মাক দেউতাকে কোনেওতো ক'ব নোৱাৰে ন, কোনোতো ক'ব নোৱাৰে যে তো এনেকুৱা তেনেকুৱা কথা বোলে তই বাহিৰলৈ গুচি যা, বা নিজৰ মাক দেউতাকো এতিয়া বৃদ্ধাশ্ৰমত থয় এইবিলাক ক্ষেত্ৰতে। কিন্তু যদি নিজৰ মাক দেউতাকে যদি ভাল বা ভাল ব্যৱহাৰ কৰে, তেতিয়াহ'লে নিজৰ ল'ৰাই ঘৰতে ৰাখিব, প্ৰতিপালন কৰিব। যদি ইমানখিনি বুজোৱাৰ পিছতো যদি গৃহকণ্ডল যদি শুয়ে থাকে, ৰাতি ৰাতি যদি ৰাতিপুৱালৈকে যদি গৃহকণ্ডলে হৈ থাকে, তেতিয়াহ'লে ঘৰখন কেনেদৰে কেনেদৰে শান্তি থাকিব? এটা কথা মাক দেউতাকে চিন্তা কৰে যে বহুত কথা চিন্তা কৰে বোলে শান্তি লাগে, শান্তি লাগে। যদি শান্তি আনিবলৈ হয় নিজে শান্তিয়ে থাকিব লাগিব, নিজে অলপ ল'ৰাকো গুৰুত্ব দিব লাগিব যে কথাটো এনেকুৱা চব বোলে মন ভাগি গৈছে অ' ক'বলৈ মানে বহুত বেয়া লাগিছে। কালি ৰাতি যিটো ঘটনা হৈ গ'ল, যাতে এনেকুৱা ঘটনা আপোনালোকৰ মাজত নহওক, মানে কি মই কামলৈও যোৱা নাই, কামলৈ নগৈ এই আপোনাৰ এইটো চব ফাউণ্ডেশ্যন বনাই আছোঁ, লেটিনৰ ফাউণ্ডেশ্যন বনাই আছোঁ, এইটো চব আপোনালোকে দেখিছে, নিজে পিছ চাইডত দেখিছে, এইটো ফাউণ্ডেশ্যন বনাই আছোঁ লেটিনৰ টেংকিৰ কাৰণে। কিন্তু মিস্ত্ৰী লগালে পইচাটো দিবই লাগিব, হাজিৰা যোগালি লাগিলে যোগালি পইচা দিবই লাগিব, সেইবিলাকতো বাদ দিছোঁ মা গুলি বা সেইবিলাক যিয়ে নহওক। কিন্তু কথাটো হ'ল কি, দুখ লাগিছে আজি
দুখ লাগিছে মানে কি, বহুদিনৰ পৰা ধৈৰ্য ধৰিয়ে আছিলোঁ, কালিতো ৰাতি সেয়া বহুত উদং হৈ গ'ল, মানে বেলেগ হৈ গ'ল মানে ৰূপটো আজি আজি সেইকাৰণে কথা পাতিবলৈ মন যোৱা নাই। মিস্ত্ৰী আহিলে, মিস্ত্ৰী আজি আহি মেলি ঘূৰি গুচি গ'ল, আজি কাম নকৰোঁ বুলি ঘূৰি গুচি গ'ল, ৰূপটো বেলেগ হৈ আছে মানে। গতিকে আপোনালোক পৰিয়ালটি লওক, আপোনালোকে পৰিয়াল হিচাপত মই যদি কওঁ, আপোনালোকে এনেকৈ কাম নকৰিব, মানে আপোনালোকৰ মাক হিচাপে কৈছোঁ, দেউতাক হিচাপে কৈছোঁ, আপোনালোকে নিজৰ ল'ৰা ছোৱালীক ইমান প্ৰেছাৰ নিদিব যিমানখিনি প্ৰেছাৰ, যদি কিবা এটা কৰিছে কৰিবলৈ দিয়ক, হা কৰিবলৈ দিয়ক, কাৰণ কেলে তাৰো মন থাকে বা আমাৰো মন থাকে, আমি সপোন যাৰ সপোন বুলি কয় নাচিবলৈ যদি যায় নাচিবলৈ দিয়ক, বা কিবা এটা কৰিবলৈ কৈছে ভাল কাম এটা কৰিবলৈ দিয়ক, কওক মানে মই আগবঢ়াই দিয়ক যে যা বোপাই এইটো ভাল কাম কওক। কিন্তু যদি সেইখিনিও যদি আপোনালোকে মানে মোৰ মা হিচাপত, মই আজি সঁচা কথা কৈছোঁ, মোৰ মা হিচাপত যদি মোৰ মায়ে এনেকুৱা এইটো ছাপোৰ্ট কৰা নাই, মোৰ বহুত ক্ষেত্ৰত ছাপোৰ্ট কৰা নাই, কিন্তু মই সেই তথাপিতো ধৈৰ্য ধৰিছোঁ, মই নিজৰ কাম বুলি নিজে কৰিবলৈ গৈ আছোঁ। তাৰপিছতো মই সেইখিনি যিখিনি কাম পাইছোঁ দিছোঁ মাক, নাই পৰা নাই, পকেট খালী হৈ খালী কৰি দিছোঁ, কিন্তু তথাপিতো মই চেষ্টা কৰিছোঁ যে মোৰ ঘৰখনৰ কাৰণে। সেইটো দেখিলে আপোনালোকে ভিডিঅ'টোত, সেইটো মই দেখালোঁ, লেটিনৰ টেংকিটো বনাই আছোঁ, ফাউণ্ডেশ্যনটো বনাই হোৱা আছে, তলৰ ফাউণ্ডেশ্যনটো যদি ওপৰতো হেৰি হৈ যায় তেতিয়া আৰু কামখিনি অলপ লাহে লাহে হ'ব, ইমান জল্দাজল্দিটো নহয়, মানুহে পটককেনে কাম কৰিব নোৱাৰে নহয়, ইমান মিস্ত্ৰী থাকিব লাগিব আৰু তাৰ নিজৰ হাতত অলপটো পুঁজি অলপ থাকিব লাগিব, পুঁজি থাকিলেহে কাম কৰিব পাৰিব, যদি পুঁজিয়ে নাথাকে তেনেহ'লে কি কাম কৰিব। সেইকাৰণে কওঁ আপোনালোকৰ মাক দেউতাক যি ভাইটি ভণ্টি সকলোৱে যদি চাই আছে এই ভিডিঅ'টো, সকলোকে শ্বেয়াৰ কৰি দিয়ক, কাৰণ কেলৈ নিজৰ মাক দেউতাক যদি দেউতা ভালে থাকে, মা যদি এনেকুৱা থাকে, তেতিয়াহ'লে ঘৰখন বহুত অপৰিস্থিতিলৈ পৰিণত হয়। যদি মাক দেউতাক দুয়োজনে থাকে তেতিয়া কাজিয়া পেচাল নোহোৱাকৈ থাকক ঘৰখন, মানে কাজিয়া যদি নহয় নহয় ধেমালি চলে কাজিয়া কৰক, কোনো কথা নাই, কিন্তু বেছি অভাৰ ধৈৰ্য ধৰিব নোৱাৰাকৈ যদি কাজিয়া হৈ যায় ন, বহুত বেলেগ এটা পৰিস্থিতিলৈ পৰিণত হ'ব। গতিকে আপোনালোকে যদি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, আপুনি যদি ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰি দিয়ক, আৰু মই বিশেষ কথা নকওঁ কাৰণ কেলৈ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। আজি বহুত দুখ লাগিছে কাৰণ কেলৈ এনেকুৱা পৰিস্থিতিত আৰু কাম নহয়, মানে কামলৈ যাবতো পৰাই নাই, গতিকে কি ক'ম আৰু, বাকীডোখৰ আপোনালোকৰ কথা।